হেল্ল' ব্ৰান কণ বিলাহী ছিজনতে যদি কণ বিলাহী জুতি নলোঁ কেনেকৈ হ'ব নহয় জানো আজি মই আকৌ আহিছোঁ এটা কণ বিলাহী ৰেচিপি আৰু আজি কণ বিলাহী বনাম কণীৰ সৈতে এই ৰেচিপিটোৰ বাবে মই লৈছোঁ কেইটামান কণ বিলাহী লগতে দুটা কণী আৰু এটা ডাঙৰ চাইজৰ পিঁয়াজ লৈছোঁ কাটি দুটা জলকীয়াও ফালি লৈছোঁ এই ৰেচিপিটোৰ কাৰণে আমাক বেছি বস্তুৰ প্ৰয়োজনো নাই এইখিনি হৈ যাব প্ৰথমে মই বিলাহীখিনিৰ গুটিখিনি আঁতৰাই ল'লোঁ গুটিখিনি থাকিলে বহুত বেছি টেঙা হৈ যাব পাৰে ভালকৈ ধুই মই গুটিখিনি এৰুৱাই লৈছোঁ প্ৰথমে মই এটা কেৰাহীত দি দিছোঁ অকণমান মিঠাতেল এনেকুৱা ভাজিবিলাক মিঠাতেলত বনালে খাবলৈ ভাল লাগে আৰু তেল গৰম হ'লত ইয়াতে মই দি দিছোঁ কেইটামান গোটা জিৰা গোটা জিৰা দিবই লাগিব যে তেনেকুৱা কথা নহয় যদি আপোনালোকৰ ওচৰত নাথাকে তেতিয়া নিদিলেও কোনো কথা নাই আৰু এতিয়া মই জিৰাকেইটা অকণমান ফুটিবলৈ দিম জিৰাকেইটা ফুটিলত এতিয়া মই দি দিছোঁ কাটি থোৱা পিঁয়াজ আৰু দুটা কেঁচা জলকীয়া পিঁয়াজ অকণমান সৰহকৈ দিলে খাবলৈ ভাল লাগে এনেও কণী আৰু পিঁয়াজ ভাজি খাই খুবেই ভাল লাগে আৰু এতিয়া যিহেতু কণবিলাহীৰ ছিজন আপোনালোকে কণবিলাহীৰ লগত দি এনেকৈ ভাজি খাই যাব বহুত বেছি ভাল পাব পিঁয়াজ আৰু জলকীয়া মই অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম পিঁয়াজ ভজা হ'লত ইয়াতে দি দিছোঁ মই গুটি এৰুৱাই লোৱা বিলাহীখিনি আপোনালোকে যদি কণী বেছিকৈ লয় তেতিয়া বিলাহীও বেছিকৈ দিব নিজৰ জোখ অনুপাতে দিলেই হয় আৰু মই এতিয়া বিলাহীখিনিৰ লগতে দি দিছোঁ হালধি বেলেগ বেছি মছলা মই ইয়াত ব্যৱহাৰ নকৰোঁ সকলো খাদ্যতে বেছি মছলা হ'লে ভাল নালাগে আৰু দি দিছোঁ লগতে মই জোখমতে নিমখ নিমখটো দি দিলে বিলাহীখিনি সোনকালে গলি আহিব আৰু এতিয়া মই গোটেইখিনি ভালদৰে লৰাই অলপ সময় কাৰণে ভাজি থাকিম আৰু ঢাকোনখন আঁতৰাই মই এবাৰ লৰাই দিছোঁ বিলাহীখিনিও লাহে লাহে গলি আহিছে আৰু কণ বিলাহী সিজিবলৈ বেছি টাইম নালাগেই সোনকালেই হৈ যায় আৰু মই যে এনেকৈ ভাজিখন খাই খুব ভাল পাওঁ আৰু এতিয়া দুটা কণী যে লৈছিলোঁ কণী দুটাও মই অকণমান নিমখ দি ফেটি লৈছোঁ আৰু এইফালে চাওক আমাৰ বিলাহীখিনিও ভাজি লোৱা হৈছে আৰু যিহেতু প্ৰথমে মই তেল বেছিকৈ দি লৈছিলোঁ এতিয়া তেল আৰু নিদিওঁ এইখিনি বিলাহীখিনি অকণমান ছাইড কৰি দিছোঁ তেতিয়া মাজলৈ তেলটো ওলাই আহিছে আৰু এতিয়া মই ইয়াতে দি দিছোঁ ফেটি লোৱা কণীখিনি এনেকৈ আপোনালোকে বনাই খাই চাবচোন খুব বেছি ভাল লাগে আৰু জলকীয়া নিদিয়াকৈ সৰু ল'ৰা ছোৱালীকো বনাই দিবচোন খুব ভাল পায় আৰু এতিয়া মই কণীখিনি এপাত চামুচেৰে এনেকৈ লৰাই দিছোঁ মানে বিলাহীখিনিৰ লগত গোটেই কণীখিনি মই মিহলাই দিম তেতিয়া খাবলৈ ভাল লাগে আৰু এনেকুৱা ভাজিখন যে অকণমান দাইল ভাতৰ লগত এনেকৈ এখন ভাজি পালে খুব ভাল লাগে ভাতকেইটা খাই আৰু এইখিনি বেছি টাইম নালাগেই সোনকালে হৈয়ে যাব এতিয়া এইখিনি মই এক মিনিটমানৰ কাৰণে ভাজি ল'লে আমাৰ কণী আৰু বিলাহীৰ ভাজিখন ৰেডি হৈ যাব আৰু যিহেতু এতিয়া হৈছে কণ বিলাহীৰ ছিজন আপোনালোকেও এবাৰ এনেকৈ বনাই খাই চাব যিসকলে খোৱা নাই আৰু বতৰৰ বস্তু যদি আমি বতৰতে জুতি নলোঁ কেনেকুৱা কেনেকৈ হ'ব নহয় জানো আৰু এনেকৈয়ে বিধে বিধে বনাই আপোনালোকে খাই চাওঁ আৰু এয়া চাওক ফাইনেলি আমাৰ কণ বিলাহীৰ সৈতে কণী ভাজিখন ৰেডি হৈ গ'ল আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা পালে জনাব যদি ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত তেন্তে আজিলৈ বাই বাই